Zubeen Dada, Prince of Global Ever Side, yeah. Zubeen Dada. Zubeen Dada, big fan, big fan. Zubeen Dada, big fan. Zubeen Dada, all of India. Zubeen Dada, all of India. Happy, happy, happy. Zubeen Dada. নমস্কাৰ বন্ধুসকল আপোনাক চাইছে প্রিন্স ইউনিক ব্লগ আৰু আজিৰ ব্লগটো ধামাকা হ'ব আৰু আজি আছে ৰাখ আৰু আপোনালোক নিশ্চয় গম পায় যে উত্তৰ চাৰিআলি মানে বিশ্বনাথ চাৰিআলি উত্তৰ চাৰিআলি ৰূপালী জয়ন্তী আৰু আজি এবাৰ ৰাখটো অলপ মানে চিলভাৰ জুবলি বুলি ক'ব পাৰি মানে ধামাকা হ'ব এবাৰ ৰাখ আৰু বহুত ডাঙৰকৈ পাতিছে এবাৰ দীপলিনা ডেকা আহিছিলে তোমাৰ অহাকালি আৰু আজি আহিব জুবিন দা আজি আহিব জুবিন দা আৰু আজি আপোনালোক মোৰ ব্লগত চাব পাৰিব জুবিন দাক আৰু আৰু মোৰ জুবিন দাৰ বহুত ডাঙৰ এটা ফেন হয় বিগ ফেন আৰু জুবিন দাৰ এটাও আজিলৈকে গান নুশুনা বুলি নহয় চব গান শুনিছোঁ আৰু মই তাৰ একদম মানে ডাঙৰ ফেন আৰু আৰু তাক লগ কৰিব গৈ আছোঁ নাজানো কি হ'ব ব্লগ চাই থাকক আৰু ইনজয় কৰক ব্লগ এয়া জুবিন দা আহি গ'ল এয়া জুবিন দা আমাৰ জুবিন দা আহি গ'ল জুবিন দা পোষ্টৰ জুবিন দা আহি গ'ল উপস্থিতিয়ে বৃদ্ধি কৰিব পুনৰ জুবিন দা সকলোৱে বহি পেলাই সুন্দৰভাৱে আমাৰ জুবিন দাৰ জনাইছো যিহেতু অসমৰ এগৰাকী জনপ্ৰিয় গায়ক অসমৰ বিভিন্ন প্ৰান্তৰ পৰা সাংবাদিক বন্ধুসকল আহি ইয়াত উপস্থিত হৈছে কিছু সময় লৈছে দৰ্শকৰ ওচৰত কিছু সময় বিচাৰিছোঁ আমি অকণমান কলম হোৱাৰ বাবে তেখেতসকলে বাইক লৈ বিচাৰিছে ইয়াৰ আমাৰ গ্ৰহণ কৰিছে জুবিন দাকে আৰু আমাৰ সন্মানীয় বিধায়ক প্ৰমোদ বৰঠাকুৰৰ এখন লগত শংকৰ জ্যোতি বৰুৱা কৰিব লাগিব তেখেতসকলে জুবিন দাৰ জনস্ৰোত আৰম্ভ হৈছে ৰাসত আমাৰ আসনৰ সংখ্যা দীৰ্ঘ এয়া আমি দোস্ত এয়া জুবিন দা আমাৰ দোস্ত ছাত্ৰ সন্তানৰ আছো ছাত্ৰ সন্তানৰ আছো শংকৰ দাও আহিছে এয়া শংকৰ দা সাংবাদিক বন্ধুসকলক কিছু আমি সময় দিছোঁ আৰু কিছু সময় পিছতে আমি আমন্ত্ৰণ জনাম জুবিন দা বিগ ফেন বিগ ফেন জুবিন দা প্রিন্স অফ গ্লোবাল এভার সাইড ইয়া জুবিন দা জুবিন দা বিগ ফেন বিগ ফেন জুবিন দা বিগ ফেন জুবিন দা অলপ হাঁহি দিয়া জুবিন দা অলপ হাঁহি দিয়া এপিনে এপিনে জুবিন দা জুবিন দাক লগ পালোঁ আৰু মজা লাগিলে নেক্সট টাইম প্ৰথমবাৰ জুবিন দা মোৰ লগত অ' ভাই কি ক'ম আৰু নেক্সট লেভেল নেক্সট লেভেল চ' ফাইনেলি চাব পাৰিব ইমান ধুনীয়াকৈ সজোৱা হৈছে বিভেদ চাব পাৰিব বিভিন্ন ধৰণৰ ইয়াত মানে মানে ৰাসত কি কি চলি আছিলে কি মানে যিহেতু মানে যাব পাৰে আৰু মানে বহুত মজা লাগিব আৰু আজি ৰাতি মানে মজা আৰু নেক্সট লেভেল Thank you.
মানে বনবাসত কি কি চলি আছে তাৰ বিষয়ে মানে ইয়াত মানে সব মানে মানে বুজোৱা হৈছে আৰু মানে এক্সপ্লেইন কৰা হৈছে সকলোৰ বাবে মানে আৰু এইখন চাওক ইমান ধুনীয়া শ্ৰীকৃষ্ণ শ্ৰীকৃষ্ণই কেনেকুৱা কি বধ কৰিছিল চাব পাৰে সকলো ইয়াত দিয়া আছে দোস্ত আপোনালোক নিশ্চয় চাই আছে এইখন দৃশ্য ভালকৈ চোৱাচোন আৰু এইখন দৃশ্য এনেকুৱা বুজোৱা হৈছে যে শ্ৰীকৃষ্ণই কেনেকুৱা বধ কৰিছিলে চ' আপোনালোক চাই আছে আৰু কেইখা কেইখনমান আছে আপোনালোকক দেখাই আছোঁ আৰু যিহেতু বহুত ভিৰ হৈছে আৰু বহুত মানে চিঞৰ বাখৰ হৈ আছে চ' ইমান জোৰ জোৰকৈ ক'ব নোৱাৰোঁ তথাপিও মানে আপোনালোকক দেখাই আছোঁ আপোনালোক নিজেই নিশ্চয় বুজি ল'ব আৰু বস্তুত দৃশ্য দেখাইছোঁ ইমান ধুনীয়াকৈ সজাইছে আৰু নেক্সট লেভেল চাই থাকক এনজয় কৰক এইখন চাব পাৰি চ' দোস্ত আপোনালোক চায়েই আছে এইখন দৃশ্য আৰু এইখন দৃশ্য চাই আপোনালোক বুজি আছে যে আমাৰ ভিবিন বুলি কথা নহয় ৰাষ্ট্ৰীয় উদ্যান যিমান আছে তাৰ মাজত যে আমি এনেকুৱা এটা মানে পৰিৱেশ দেখি পাওঁ আৰু এইখন পৰিৱেশ চাব পাৰে যে মানে হাতী আছে গড় আছে গৰু আছে সিংহ আছে হৰিণ আছে বাঘ আছে চ' বিভিন্ন ধৰণৰ জন্তু আছে ইয়াত চাই আছে আৰু আমাৰ ঘৰত পোহনীয়া জন্তু আমাৰ গৰু আছে আৰু ম'হ আছে ইমান এটা সুন্দৰ দৃশ্য নেক্সট লেভেলৰ ভিৰ চলি আছে নেক্সট লেভেল মজা লাগি আছে কিন্তু আপোনালোক চাই আছে ৰাসৰ মানে ৰাসৰ যি ভিৰ তাত মই মণ্ডপত তাৰ কাৰণে এটা সুবিধা কৰি দিছে আৰু সুবিধাটো এয়া হ'ল যে স্ক্ৰীণত তুমি বহি য'তে বহি চাব পাৰিবা যে তাৰ মানে মণ্ডপৰ ভিতৰত কি চলি আছে চ' এটা খুব মানে ক'ব গ'লে এনেকুৱা এটা ব্যৱস্থা কৰি দিয়াটো ভাল খবৰ আৰু ভাল লাগিছে চাই আছোঁ ঘৰ আৰু দেখালোঁ সকলোকে কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আৰু দেখাই আছোঁ ভিৰ হৈ যাব ভিৰ জুবিনক চাবৰ কাৰণে মানুহ চাওঁ ভাই তোৰ ভাই আৰু মই জুবিনক লগ কৰি নিশ্চয় আছোঁ তাই জুবিনক চোৱা মানুহ নেক্সট লেভেলৰ মানুহে হয় মানুহ আৰু মানুহ লগাই নাই ইয়াত সেইপিনে কেমেৰামেন লাগি আছে দোস্ত এতিয়া আমি গৈ আছোঁ ঘৰ আৰু এতিয়া মানুহ আহি আছে মানুহ পূৰা একদম ভালকৈ মানে চাব কাৰণে এইটো মজা গ'ল কাৰণ জুবিন দাক মই লগ কৰিম বুলি ভাবিছিলোঁ ফাইনেলি জুবিন দাক লগ পালোঁ মজা লাগিলে আৰু অলপ গাটো কাপি আছিলে কিয়নো কাৰণ প্ৰথম ফাৰ্ষ্ট টাইম নেক্সট লেভেলৰ ব্লগ নেক্সট লেভেল গৰম গৰম জিলপি বনি আছে ঘৰ আৰু ৰাস চালো বাৰু আৰু আৰু কি মানুহ আপোনালোকক বেক কেমেৰা কৰি দেখাইছোঁ মানুহ কেনেকুৱা হৈছে ইয়াত মানে একদম ধামাকা মানুহ চাই থাকক বেক কেমেৰা কৰি দেখাইছোঁ সকলোকে কাৰণ মানে মই ৰাসে চাম নে মানুহ চাম মানে ইমান মানুহ মানে ইমান মানুহ জুবিন দাক চাবলৈ মানে কি মানুহ আহিছে বহুত ধামাকা মানুহ আহিছে বে আৰু ভাল লাগিছে কাৰণ প্ৰথমবাৰ জুবিন দাক ওচৰৰ পৰা চালোঁ কাৰণ মই মোৰ পূৰা মন আছিলে মোৰ বিগ ফেন হয় মই তাৰ বিগ ফেন জুবিন দাক আৰু লগ পালোঁ ভাল লাগিলে এক্সাইটমেণ্টটো পাই গৈছোঁ